নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এটি প্ৰশ্ন সুধি আছা আৰু তোমালোকৰ যিসকলে প্ৰশ্ন সুধিছা বা প্ৰশ্ন নুঠা সকলৰ মনতো হয়তো এই প্ৰশ্নৰ উদয় হৈছে এতিয়া এইবাৰ আমাৰ যি HSLC এক্সাম তাৰ কাৰণে কি হ'ব স্পোকেন ইংলিছৰ 10 মাৰ্কছৰ ইন্টাৰনেল এছেছমেন্ট হ'ব তাৰ কাৰণে আমি তোমালোকক এটা এপ্লিকেশনৰ কথা ইতিমধ্যে জনাইছো যে কি SEBA স্পোকেন ইংলিছ এপ এতিয়া এই এপটোত কি আছে 25টা লেভেল আছে কিন্তু তোমালোকৰ এই সময়লি পৰীক্ষা যি অনুষ্ঠিত হৈ গ'ল তাতে মাত্ৰ দুটা লেভেলৰহে পৰীক্ষা অনুষ্ঠিত হ'ব লেভেল 1 আৰু লেভেল 2 কিন্তু তোমালোকৰ বহুতে কি কৰিছা 30টা 25টা লেভেলো কমপ্লিট কৰিছা কোনোবাই 3 নম্বৰ লেভেলত গৈছা এনেকুৱা ধৰণে কৰিছা ঠিকে আছে কিন্তু এই সময়ত তোমালোকৰ হেতু প্ৰয়োজন নাই মাত্ৰ দুটা লেভেলৰহে তোমালোকৰ পৰীক্ষা হ'ব পৰৱৰ্তী পৰ্যায়ত এইখিনি কৰিব লাগিব এতিয়া যেতিয়া লেভেল বিলাক তোমালোকে কমপ্লিট কৰিছা কমপ্লিট কৰাৰ সময়ত তোমালোকে ওপৰত কিছুমান পইণ্ট দেখিবৰ কাৰণে পাইছা তে এই পইণ্টটোক লৈ তোমালোকৰ মানে বিভিন্ন ধৰণৰ বিভিন্ন প্ৰশ্ন আহিছে যে কিছুমানে সুধিছা মোৰ পইণ্ট কম হৈ আছে মই নম্বৰ কম পাম নেকি কিছুমানে সুধিছা মোৰ পইণ্ট কালি বেছি আছিল আজি কমি গৈছে কিছুমানে সুধিছা স্যাৰ মই 3টা চেপ্টাৰ কমপ্লিট কৰিলো এতিয়া বাকি কিটা কৰা নাই কিবা হ'ব নেকি কিছুমানে সুধিছা মই 6টা চেপ্টাৰে কমপ্লিট কৰিলো বেছি কৰিলো কিবা অসুবিধা হ'ব নেকি চেপ্টাৰৰ লেভেল বিলাক কমপ্লিট কৰাটো বেছি কৰিলে একো অসুবিধা নহয় আৰু তাত যেটো পইণ্ট ৰিফ্লেক্ট কৰিব এই পইণ্টে তোমালোকৰ কোনো ধৰণৰ মাৰ্কৰ ওপৰত প্ৰভাৱ নেপেলায় তাত যেটো পইণ্ট পাইছে হেতু তুমি ষ্টাডি কৰি যেনেকৈ গেম খেলিলে পইণ্ট পাই তোমালোকে এই মানে লেভেল কেইটা কৰাৰ বিনিময়ত তোমালোকে কি পাইছা পইণ্ট পাইছা কিন্তু তোমালোকৰ যেটো অৰিজিনাল পৰীক্ষা হ'ব পৰীক্ষাটো হ'ব 28 অক্টোবৰ তাৰিখে 28 অক্টোবৰ তাৰিখে তোমালোকৰ ছাৰসকলে তোমালোকক পৰীক্ষা কাকত দিব আৰু তাৰ ওপৰত ভিত্তি কৰি তোমালোকৰ কোৱেশ্চন পেপাৰৰ ভিতৰত ভিত্তি কৰি তোমালোকে নম্বৰ মানে উত্তৰ কৰিব লাগিব স্পোকেনৰ ওপৰত তাৰ আগতো তোমালোকক ছাৰসকলে প্ৰশ্ন পৰীক্ষা পাতি তোমালোকক এই বস্তুটো ভালদৰে বুজাই দিব পাৰে যে কি এনেকুৱা ধৰণে পৰীক্ষা প্ৰশ্ন আহিব তোমালোকৰ এনেকুৱা ধৰণৰ 2-3টা প্ৰশ্ন প্ৰত্যেক দিনে হয়তো ছাৰে পাতি থাকিব পাৰে তাত কোনো ভেজাল নাই কিন্তু সমাহালি পৰীক্ষাৰ কাৰণে যেটো ইন্টাৰনেল এছেছমেন্ট তাৰ মাৰ্কটো তোমালোকৰ বা তাৰ পৰীক্ষাটো তোমালোকৰ 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব গতিকে তোমালোকক মই পুনৰবাৰ কৈছো তোমালোকৰ এপ্লিকেশনটোত যেটো মাৰ্ক আছে যেটো পইণ্ট আছে পইণ্টে তোমালোকৰ নম্বৰৰ ওপৰত ৰিফ্লেক্ট নকৰে কাৰণ তোমালোকৰ 3 লাখ ছাত্ৰ ছাত্ৰী মেট্ৰিক পৰীক্ষা দিবা কিন্তু কিছু সংখ্যকৰহে মোবাইল আছে গতিকে মোবাইল নথকা সকলৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব যদি এই পইণ্টৰ ওপৰত ভিত্তি কৰি নম্বৰ দিয়া হয় গতিকে হেতু কোনো কথা নহয় সেই পইণ্টটো তুমি এটো জানিব পাৰিবা যে কি তোমাক কিমান মানে সাকসেস হৈছে থকা সকলে নথকা সকলেটো চাবই নোৱাৰিব গতিকে নথকা সকলৰ কাৰণে বা থকা সকলৰ কাৰণে 28 অক্টোবৰ তাৰিখে কোৱেশ্চন পেপাৰ আহিব তাত তোমালোকৰ পৰীক্ষা হ'ব সেই পৰীক্ষা যেটো নম্বৰ হ'ব হেতুৱে তোমালোকৰ অৰিজিনাল নম্বৰ হ'ব ইয়াত থকা পইণ্টটো তোমালোকৰ নম্বৰৰ ওপৰত কোনো প্ৰভাৱ নেপেলায় আশা কৰিছো তোমালোকে ভিডিওটো জৰিয়তে কথাখিনি গম পালা যিমান পাৰা ইমান ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰিবা যাতে সকলোৱে কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় নমস্কাৰ